বন্ধু বান্ধৱীসকল পুনৰবাৰ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে আৰু আজি ৰাতিপুৱাই দেখিছে আপোনালোকে তাত লগোৱা হৈছে, সেইকাৰণে ভাবিলোঁ আজি ৰাতিপুৱাৰে পৰা ভিডিঅ'টো আৰম্ভ কৰি দিওঁ বুলি। আৰু এয়া আৰু এনেদৰে তাত লগাই থকা হৈছে। প্ৰথমে বাতিটো মায়ে লৈ গৈছে, তাৰপাছত মই নিব লাগিব। তো আপোনালোকে শেষলৈকে চাই থাকিলে সকলোখিনি গম পাই থাকিব কেনেদৰে তাত লগাইছোঁ। আৰু আগতেও মই তাত লগোৱাৰ ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, যদিও আজিৰ ভিডিঅ'টো পুনৰবাৰ শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। তো প্ৰথমতে কিনাৰটো দুডাল দুডালকৈ দিব লাগে, কাৰণ কিনাৰটো ডাঠ হ'ব লাগে। ডাঠ হ'লে তেতিয়া পুতল লগাবৰ কাৰণে সুবিধা হয়, এডালকৈ লগালে মানে পুতলটো এৰাই যোৱা চান্সটো থাকে যে, সেইকাৰণে কিনাৰটো আপোনালোকে দুডাল দুডালকৈ কমেও 15-20ডালমান দি ল'ব। তো এনেদৰে তাঁত বাতি কৰা হয় আমাৰ এইফালে। চাই থাকক আৰু ভিডিঅ'টো শেষলৈকে। লগাই মেলি হৈ গ'ল, পিছৰখিনি আপোনালোকক দেখাব পৰা নহ'ল খৰধৰকৈ কৰিব লগা হোৱাৰ কাৰণে, কাৰণ বতৰটো বৰষুণ দিওঁ পৰি আছিলে, সেইকাৰণে খৰধৰকৈ সামৰি থ'লোঁ। আৰু এতিয়া ভাবিলোঁ আপোনালোকক পানী টেঙা অকণমান বনাম বুলি ভাবিছিলোঁ, তাকে তাৰে ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ কেনেদৰে পানী টেঙা বনাইছোঁ। আগতেও মই ভিডিঅ' দিছিলোঁ, তথাপিও মই আজি পুনৰ আপোনালোকক পানী টেঙা ভিডিঅ'টো দেখুৱাম বুলি ভাবিছোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকক। পানী টেঙাখিনি বনাওঁতে আপোনালোকে এটা কথা মন কৰিব যে, যিখিনি আপোনালোকে সৰিয়হ পেৰিবলৈ লৈ যায়, এই সৰিয়হখিনি যিখিনি পানী টেঙা বনাম বুলি ভাবিছে অলপমানহে লাগে, সেইখিনি ধৰক আপোনালোকে এটা পেৰণ দিয়া পাছত পিছৰ যিখিনি খলিহৈ হয় তাৰ পৰা ৰাখিব পানী টেঙাৰ কাৰণে, তেতিয়া পানী টেঙাখিনি ভাল হয়। আৰু যদি কেইবাবাৰো পেৰা খলিহৈ হয় তেতিয়া মানে পানী টেঙা নুঠে। তো মই আজি নেমু দি পানী টেঙাখিনি বনাম বুলি ভাবিছোঁ। আপোনালোকে বগৰী দিও বনাব পাৰে বা বিভিন্ন ধৰণৰ টেঙা দি, তেতেলী টেঙা দি এনেদৰেও বনাব পাৰে। মই বৰ্তমান নেমু আছিল যিহেতুকে, নেমু দিয়ে আজি পানী টেঙাখিনি প্ৰস্তুত কৰিম বুলি ভাবিছোঁ। আৰু বিশেষ একো নিদিওঁ মই ইয়াতে, অকণমান আদা নহৰু দিম আৰু জ্বলা দি দিম, লগতে অলপমান জলকীয়া খুন্দি দিম, সিমানেই আৰু। বিশেষ একো কৰিবলগীয়া নাই ইয়াতে, পানী টেঙাখিনি একদম সহজে আপোনালোকে বনাব পাৰিব। আচলতে পানী টেঙাটো বনাওঁতে একো মানে ইমান জানিবলগীয়া নাইয়ে, মানে পটককৈ হৈ যায় বস্তুটো, মানে এদিন ৰাখি আপোনালোকে মানে পানী টেঙাখিনি খাব পাৰিব, এদিনতে পানী টেঙা উঠি যায় মানে। আপোনালোকে প্ৰথমতে যিখিনি খলিহৈ পানী টেঙাৰ কাৰণে লৈছোঁ, সেই খলিহৈখিনি আগতীয়াকৈ ভাঙি ল'বও পাৰে। মই বৰ্তমান এনেদৰে টেঙাৰ জোলখিনি দি মেলি অকণমান টাইম থৈ দিম গলিবৰ কাৰণে, যেতিয়া কোমলিব তেতিয়া মই ভালদৰে বনাম। আৰু অলপমান টাইম ধৰক 1-2 ঘণ্টামান থৈ দিম। আপোনালোকে যদি খৰধৰকৈ বনাব বিচাৰে তেনেহ'লে আগতীয়াকৈ আপোনালোকে খলিহৈখিনি মিহিকৈ ভাঙি ল'ব, তেতিয়া সোনকালে হ'ব। আৰু মই থৈ দিম যিহেতুকে, সেইকাৰণে মই ভঙা নাই আৰু।
এতিয়া মই এখিনি কলপাত লেৰেলাই লৈ ধুনীয়াকৈ পানীটেঙাখিনি টুকুলা কৰি ললোঁ, কাৰণ এইখিনি মই ৰ'দত দিম যিহেতুকে যিমানেই টান ৰ'দত দিব আপোনালোকে পানীটেঙাখিনি সিমানেই বহুত দিনলৈকে খাব পাৰিব আৰু ভাল হৈ থাকিব সিমান দিনলৈকে, সেইকাৰণে এনেদৰে বান্ধি ল'লোঁ। তো আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিলোঁ। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাই আছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আপোনালোকে বেলেগতকৈ আগতীয়াকৈ পাই থাকিব। তো পুনৰ নতুন এটা ভিডিঅ'ত আপোনালোকক লগ পাম, আজিলৈ আহোঁ, বাই বাই।